কিছমান মানুহ আছে যিয়ে নিস্বার্থৰ বাবে সকলোবোৰ কৰিব পাৰে। এই ধৰণৰ মানুহ বন্ধু হৈ জীৱনলৈ আহে আৰু শত্ৰু হৈ মনত আকাতি আঁতৰি যায়। আপোন যেন লগা প্ৰত্যেকজন ব্যক্তি যেনেকৈ আপোন নহয়, ঠিক তেনেকৈ হাঁহি থকা সকলো ব্যক্তি সুখী নহয়। চকুপানী আঁৰত থকা দুখবোৰ কোনো নেদেহে, কিন্তু ফুলবোৰ সকলোৱে দেহে। জীৱনত কিছুমান প্ৰশ্ন থাকে যাৰ উত্তৰ কেতিয়াও পোৱা নাযায়। কিছুমান ফুল থাকে যিবোৰ কেতিয়াও শুধৰাব নোৱাৰি। আৰু কিছুমান কষ্ট থাকে যিবোৰ কাকো ক'ব নোৱাৰি। মুখৰ কথাৰে বহুতে আপোন বুলিয়ে কয়, কিন্তু সময়তহে বুজা যায় কোন আপোন আৰু কোন পৰ। দুখবোৰ সদায় চকুপানী হৈ প্ৰকাশ নাপায়, কেতিয়াবা কেতিয়াবা এটা মিঠা হাঁহিৰেও প্ৰকাশ পায়। Download Mudge.